নাগাল্যান্ডত অসমৰ বাহন সহ চালকক অপহরণ। অপহৃত বাহনখন সোণাৰী নামটোলাৰ লাদৈগড় নিবাসী কুমাৰ লিম্বুৰ বুলি জানিব পৰা গৈছে। নিশাৰ আন্ধাৰৰ সুযোগ লৈ অস্ত্ৰধাৰী দুৰ্বৃত্তৰ হাতৰ পৰা পলায়ন কৰে চালকে। দোষী কৰায়ত্ত কৰি শাস্তিৰ দাবী, অন্যথা 24 ঘণ্টাৰ পাছত নাগালেণ্ডৰ বিৰুদ্ধে পথ অৱৰোধৰ দৰে কাৰ্যসূচী গ্ৰহণ কৰাৰো হুংকাৰ গোৰ্খা ছাত্ৰ সন্থাৰ। ইতিমধ্যে আমি অৱগত হৈছো যে নামতলা লাদাইগড় নিবাসী শ্ৰী কুমাৰ লিম্বুৰ বলেৰ' পিকআপ যোৱা 31 আগষ্টৰ দিনা ঘৰৰ পৰা নাগালেণ্ডৰ বন জিলাৰ অন্তৰ্গত থানা উমা কলনী কেঁচা চাহপাত সংগ্ৰহ কৰি ঘৰলৈ বা কাৰখানালৈ বুলি যাওঁতে মাৰ্চ বাটতে নৱা দুৰ্বৃত্ত অস্ত্ৰ শস্ত্ৰ দেখুৱাই ড্ৰাইভাৰসহ গাড়ী অপহৰণ কৰি লৈ যায় আৰু ৰাতিৰ ড্ৰাইভাৰক মাৰপিট কৰে আৰু আন্ধাৰা সুযোগ পাই ড্ৰাইভাৰজন কোনোমতে নিজৰ প্ৰাণ ৰক্ষা কৰি পলাই আহিবলৈ সক্ষম হয়। এতিয়া ড্ৰাইভাৰজন পলাই আহিবলৈ সক্ষম হৈছে যদিও বৰ্তমানলৈকে গাড়ীয়ে কোনো সংহত্ৰ পোৱা নাই। গতিকে আমি সদৌখন গোৰ্খা ছাত্ৰ সন্থা, চৰাইদেউ জিলা সমিতি, চৰাইদেউ জিলা প্ৰশাসনক এটাই দাবী জনাইছোঁ যে অতি শীঘ্ৰে ইয়াৰ তদন্ত কৰি দোষীক তথা দুৰ্বৃত্তক কঠোৰতকৈ কঠোৰ শাস্তি বিহিব লাগিব আৰু মালিকক তেওঁৰ ক্ষতিপূৰণ দিব লাগিব। অন্যথা সদৌখন গোৰ্খা ছাত্ৰ সন্থাই অহা 24 ঘণ্টাৰ পিছত নাগালেণ্ডৰ বিৰুদ্ধে আমি পথ অৱৰোধ তথা বিভিন্ন ধৰণৰ গণতান্ত্ৰিক আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম আৰু তাত হোৱা সকলো ক্ষয় ক্ষতি নাগালেণ্ড চৰকাৰ তথা নাগালেণ্ড প্ৰশাসন হ'ব তাৰ বাবে আমি। নাগালেণ্ডৰ মন জিলাৰ টিজিটৰ পৰা কেঁচা চাহপাত সংগ্ৰহ কৰিবলৈ যাওঁতেই অপহৰণ কৰে নগা দুৰ্বৃত্তই। 31 আগষ্টত সংঘটিত এই ঘটনাৰ পাছতে বলেৰ' পিক আপ গাড়ীখনৰ চালকজন নিশা আন্ধাৰৰ সুযোগ লৈ পলায়ন কৰে যদিও গাড়ীখন আনিবলৈ সক্ষম নহ'ল। ইয়াৰ পৰিপ্ৰেক্ষিতত এতিয়া নাগালেণ্ডৰ বিৰুদ্ধে জাঙৰ খাই উঠিছে গোৰ্খা ছাত্ৰ সন্থাৰ চৰাইদেউ জিলা সমিতি। শীঘ্ৰে দুৰ্বৃত্ত কৰায়ত্ত কৰি উচিত শাস্তি দিয়াৰ লগতে গাড়ীৰ মালিকক ক্ষতিপূৰণ দিয়াৰ আহ্বান সংগঠনটোৰ। গাড়ীটো ৰখাই মেলি গাড়ীও অপহৰণ কৰি লৈ গৈছে, লগতে আৰু ড্ৰাইভাৰকো অপহৰণ কৰি লৈ গৈছিলে। লগতে লৈ গৈ গৈ মেলি তেওঁ ড্ৰাইভাৰক মাৰপিট কৰিছে। কোনোমতে ড্ৰাইভাৰে ওলাই যোৱা আহিছে তাৰ অভিযোগ লৈ, কিন্তু আজিলৈকে 3-4 দিন হৈ গ'ল যে এই গাড়ীও মানে ঘূৰাই দিয়া নাই, গোমূত্ৰ পোৱা নাই। লগতে আৰু মানে ড্ৰাইভাৰজন আৰু যে নাগালেণ্ড চৰকাৰ হওক বা আইন প্ৰশাসনক এইটো মানে হাপেখাতিৰ পৰা ৰাজীৱ কলিতাৰ ৰিপৰ্ট, অসম টুডে।